मर्म शिक्षार्थी मैं यार आगर भिडिओ विषय प्राचीन साहित्य चयन हनुमंत लंका दर्शन कब्यांशटर कवि माधव कंदल विषय इतिम्य आलोचना करल इतना हनुमंत लंका दर्शन कब्यांशटर मूल कथाले এই কবিতাটো দীঘলীয়া আজি মই তোমালোকক কবিতাটিৰ মূল কথাখিনি হে আলোচনা কৰিম হনুমন্ত লংকা দৰ্শন এই কাব্যাংশটিৰ মাধৱ কন্দলী ৰচিত ৰামায়ণৰ সুন্দৰকাণ্ডৰ অন্তৰ্গত ৰামচন্দ্ৰৰ পত্নী সীতা লংকার অধিপতি রাবণে হরণ করে নিছিল আর সেই সীতা অন্বেষণের বাবে রামভক্ত হনুমানে সাগর পার হয়ে লঙ্কাত উপস্থিত হয়েছিল আর লঙ্কাত উপস্থিত হয়ে হনুমানে লঙ্কার যে সৌন্দর্য উপভোগ করেছিল তাকেই এই কাব্যাংশটি কোয়া হয়েছে হনুমানে গৈ সাগৰ পাৰ হৈ ত্ৰিকুট পৰ্বতৰ ওপৰত থকা লংকা নগৰীখন দেখি মোহিত হৈছিল আৰু সেই লংকা নগৰীখন দেখি তেওঁ দ্বিতীয়খন অমৰাৱতী যেন অনুভৱ কৰিছিল অমৰাৱতী হ'ল দেৱৰাজ ইন্দ্ৰৰ ৰাজধানী হনুমানে সুবেলগিৰিৰ শৃংগত বহি আঁতৰৰ পৰা লংকাখন চাইছিল আৰু তেওঁ চিন্তা কৰিব ধৰিলে কিদৰে তেওঁ লংকা নগৰীত প্ৰৱেশ কৰিব পাৰিব সেই সময়ত বেলি মাৰ যাওঁ যাওঁ অৱস্থা হৈছিল তেতিয়া হনুমানে কাশ্যপ নন্দন অৰ্থাৎ সূৰ্য দেৱতাক কৰজোৰা প্ৰাৰ্থনা কৰিলে যাতে সূৰ্য দেৱতা কিছু সময়ৰ বাবে থমকি ৰয় আৰু হনুমানে গৈ দিনৰ ভাগতে যেন লংকাত প্ৰৱেশ কৰিব পাৰে আৰু সূৰ্য দেৱতায়ো হনুমানৰ অনুৰোধক সন্মান জনালে আৰু কিছু সময়ৰ বাবে সূৰ্য দেৱতা থমকি ৰ'ল তাৰপিছত হনুমানে সুবেলগিৰিৰ পৰ্বতৰ পৰা নামি আহিল আহি পেলাই লংকাৰ কাষে বাৰে থকা অৰণ্য তেওঁ প্ৰৱেশ কৰিলে ইমান সুন্দৰ সেই অৰণ্যৰ প্ৰাকৃতিক সৌন্দৰ্য বিভিন্ন ফল ফুলৰ গছেৰে সেই অৰণ্য ভৰি আছিল আহত কমলা টেঙা তামোল নেমুজাতীয় গছ এই ধৰণৰ বিভিন্ন গছে সেই অৰণ্যবোৰ ভৰি আছিল সেই অৰণ্যৰ প্ৰাকৃতিক সৌন্দৰ্য হনুমানে উপভোগ কৰিলে গধূলি বেলা হোৱাৰ লগে লগে হনুমানে মেকুৰীৰ এটাৰ সমান আকাৰ লৈ পেলাই তেওঁ লংকাৰ প্ৰাচীৰ লংকাখন গড়ৰে বেৰা আছিল সেই গড়ৰেদি ওপৰেদি তেওঁ লংকালৈ পাৰ হৈ গ'ল হনুমানে জানিছিল যদি হনুমানে নিজৰ আকাৰটোলৈ লংকাত প্ৰৱেশ কৰিলেহেঁতেন কি কৰিলেহেঁতেন তাত থকা সৈন্য বাহিনীয়ে ৰাৱণৰ সৈন্য বাহিনীয়ে হনুমানক বন্দী কৰিলেহেঁতেন তাৰপৰা কি কৰিলেহেঁতেন সেই হনুমান বান্দৰ আছিল সেই বান্দৰটো কি কৰিলেহেঁতেন নগৰৰ মানুহৰ ঘৰে ঘৰে ঘূৰাই ফুৰিলেহেঁতেন সেইকাৰণে হনুমানে কি কৰিলে মেকুৰী এটাৰ সমান আকাৰলৈ তেওঁ লংকা নগৰীত প্ৰৱেশ কৰিলে লংকা নগৰীখন দেখিবলৈ সন্ধিয়া বৰ গধূলি বেলিকা দেখিবলৈ অতি সুন্দৰ হৈ পৰিছিল যেন দ্বিতীয়খন অমৰাৱতীয়ে ইন্দ্ৰৰাজৰ ৰাজধানী দেখিছিল ঠায়ে ঠায়ে যেন মণিমুকুতা তাত জিলিকি আছে গোটেই লংকাখন সোণৰ গড়েৰে বেৰি আছিল অৰ্থাৎ সোণৰ প্ৰাচীৰ বেৰা দি বেৰি আছিল আৰু তাৰ কাষে কাষে বিভিন্ন অস্ত্ৰ শস্ত্ৰ যন্ত্ৰ পাতি সাজু কৰি ৰখা হৈছিল কোনো দেৱাসুৰ যেন তাত কি কৰিব নোৱাৰে প্ৰৱেশ কৰিব নোৱাৰে হনুমানে আচৰিত হৈছিল ভাবিলে যে এই সুসজ্জিত লংকাত
তেওঁলোকৰ সৈন্য বাহিনী কেনেকৈ প্ৰৱেশ কৰিব। অংগদ, নীল, সুগ্ৰীব এইসকলে বাৰু সাগৰ পাৰ হৈ লংকালৈ আহিব, বাকী বানৰ সেনাই কেনেকৈ ইয়ালৈ আহিব, লগতে ৰামনো আহি ইয়াত কি কৰিব পাৰিব, ইমান সুসজ্জিত লংকা নগৰী। তথাপিতো হনুমানে ৰাম আৰু লক্ষ্মণৰ প্ৰভাৱৰ কথা চিন্তা কৰি তেওঁ নিশ্চিত হৈছিল। এইদৰে হনুমানে সেই লংকা নগৰীৰ যি সৌন্দৰ্য কেনেদৰে উপভোগ কৰিছিল সেই কথাখিনিয়ে খুব সুন্দৰভাৱে হনুমন্ত লংকা দৰ্শন নামৰ কাব্যাংশটিত উল্লেখ কৰা হৈছে। আচলতে ৰামায়ণৰ এই কাণ্ডটিৰ নাম সুন্দৰকাণ্ড দিয়াৰ এটা কাৰণ আছে। ৰামায়ণৰ সকলোকেইটা কাণ্ডৰ ভিতৰত এই কাণ্ডটিত প্ৰাকৃতিক সৌন্দৰ্যৰ বৰ্ণনা ইমান সুন্দৰভাৱে দিয়া হৈছিল, যাৰ কাৰণে এই কাণ্ডটোৰ নাম দিয়া হৈছিল কি, সুন্দৰা কাণ্ড। গতিকে আমি গম পালোঁ সীতা অন্বেষণৰ বাবে যোৱা হনুমানে লংকালৈ গৈ লংকাত প্ৰৱেশ কৰি লংকাৰ যি অপৰূপ সৌন্দৰ্য উপভোগ কৰিছিল সেই কথাখিনিয়ে হ'ল হনুমন্তৰ লংকা দৰ্শনৰ মূল কথা।